ড্ৰাগছ মদ কানি বিভিন্ন ধৰণৰ আগিয়াল দ্ৰব্যসমূহক সমাজৰ পৰা নিষ্ক্ৰিয়কৰণ কৰিবৰ কাৰণে আমি পদক্ষেপ গ্ৰহণ কৰি আহিছোঁ আৰু তাৰ লগে লগে আমি এতিয়ালৈকে প্ৰায় তিনিমাহৰ ভিতৰত আমি প্ৰায় ইয়াৰ পৰা 50-60 জন ইতিমধ্যে তেওঁলোকে ড্ৰাগছ এডিক্টেড বা ড্ৰাগছৰ ব্যৱসায়ৰ লগত জড়িত ব্যৱসায় আমি কৰায়ত্ব কৰিছোঁ। তেওঁলোকক আমি পুলিচৰ লগত আমাৰ ইয়াৰ আৰক্ষী প্ৰশাসন স্থানীয় আৰক্ষী প্ৰশাসনৰ লগত সহযোগত তেওঁলোকক কৰায়ত্ব কৰি তেওঁলোকক বিভিন্ন আইনী প্ৰক্ৰিয়াৰে তেওঁলোকক দণ্ড বিহা হৈছে। তাৰ লগে লগে কিছুমান এডিক্টেড ব্যক্তিসকলক আমি ৰিহেব চেণ্টাৰলৈ প্ৰেৰণ কৰি সেই ব্যক্তিসকলক যাতে তেওঁলোকে ভাল হৈ আহে, সমাজখনক পুনৰ তেওঁলোকে সমাজখন নিকা কৰাৰ ক্ষেত্ৰত, সুস্থিৰ কৰাৰ ক্ষেত্ৰত আৰু আমাৰ নৱপ্ৰজন্মসকলক সুৰক্ষিত কৰাৰ ক্ষেত্ৰত যাতে তেওঁলোকে সঁচা মানৱ হিচাপে জীয়াই থাকিব পাৰে, তাৰ কাৰণে তেওঁলোকক আমি বিভিন্ন ধৰণৰ সুবিধাখিনি তেওঁলোকক প্ৰদান কৰিছোঁ। যদিও কিন্তু এটা কথা আমি ক'ব লাগিব, আজি ইয়াৰ স্থানীয়ৰ যিকেইখন থানা আছে, আৰক্ষী থানা আছে, তাৰ আৰক্ষী বিষয়াসকলে আমি সম্পূৰ্ণভাৱে আমাক সহযোগ নাই কৰা বুলি ক'লে কথাটো মিছা হ'ব, কিন্তু তেওঁলোকে কৰিছে। যদিও আমি মৰাণ ছাত্ৰ সন্থা বা স্থানীয় দল সংগঠনসমূহে ধৰাৰ পাছতহে তেওঁলোকে পায়, গতিকে তাৰ আগত কিন্তু তেওঁলোকে পোনপটীয়াভাৱে তেওঁলোকে কোনো এজন ড্ৰাগছৰ লগত জড়িত ব্যক্তিয়েই হওক বা মদ কানিৰ লগত ব্যক্তি হওক বা ব্যৱসায়ীসকলক তেওঁলোকে কিন্তু পোনপটীয়াভাৱে তেওঁলোকে কৰায়ত্ব কৰিবলৈ সক্ষম নোহোৱাটো তেওঁলোকৰ দুৰ্বলতা বুলি ক'ব লাগিব। তাৰ লগে লগে আমি যিসকল সাংঘাতিক ধৰণৰ মাফিয়া যিসকলে যোগান ধৰে কেৱল কোটগুৰ অঞ্চলতেই নহয়, তেওঁলোকে বাৰেকুৰি, কাকপথাৰ, ফিলবাৰী আদি কৰি বিভিন্ন অঞ্চললৈ তেওঁলোকে এই প্ৰায় ইয়াত থকা 3-4 জন মাফিয়াই, ড্ৰাগছ মাফিয়াই তেওঁলোকে যোগান ধৰে ড্ৰাগছ আৰু নৱপ্ৰজন্মসকলক তেওঁলোকে ধ্বংসৰ গৰাহলৈ ঠেলি নিছে। ব্যক্তিসকলক কিন্তু তেওঁলোকে কোনোদিনে কৰায়ত্ব কৰিব পৰা নাই। আজি আমি শেহতীয়াকৈ আজি এজন ইয়াৰ এই অঞ্চলৰে তেওঁ গোটেই ছিষ্টেমটোক, ড্ৰাগছ ব্যৱসায়ীৰ ছিষ্টেমটোক আৰু এটা ডাঙৰ বিষদ এৰিয়াক তেওঁ যোগান ধৰা ব্যক্তিজনক আমি মৰাণ ছাত্ৰ সন্থাৰ বিষয়ববীয়াসকলে তেওঁক আমি বিভিন্ন উৎসৰ পৰা তেওঁৰ পৰা সেই কথাখিনি তেওঁক সন্দেহ কৰি তেওঁৰ পিছা লাগি আজি আমি তেওঁক কৰায়ত্ব কৰিলোঁ আৰু তেওঁক কৰায়ত্ব কৰাৰ সময়ত তেওঁলোকে তেওঁ গাড়ী এখনত এখন ইক' ষ্টাৰ ভান এখনত তেওঁ আনি আছিলে, গতিকে সেই গাড়ীখনৰ পৰা তেওঁ পলাব বিচাৰিছিলে। পলাৰ পাছত আমি ধৰিলোঁ, ধৰাৰ পাছত তেওঁ সেই ড্ৰাগছৰ এটা টেমা মানে এটা পেকেট, বৃহৎ পেকেট এটা, প্ৰায় 200-300 গ্ৰাম বেছি হ'ব চাগে, ইমান ডাঙৰ এটা পেকেট এটা তেওঁ আনিছিলে। সেই পেকেটটো দুখন হাতে ধৰি ফালি দিছিলে, প্ৰায় 25 গ্ৰাম মানে পেলাই দিছিলে। সেই পেলাই দিয়াটো আমি ধৰিলোঁ, তাৰ প্ৰায়খিনি পৰিলে